অস্থিৰ কাব্য। তুমি দুহাত মেলি দিলেইতো মোৰ ৰাতি নোপোৱাই, তুমি চুই দিলেইতো শেষ নহয় মোৰ বিষণ্ণতা। বৰঞ্চ মই অন্ধ হৈ পৰোঁ, লুপ্ত হওঁ তোমাৰ কথাৰ বসন্ত। যদি পাৰা লিখি দিয়া মোৰ অভিধানত পোহৰ, সীমাহীন পোহৰ, যাতে মই সঁচাকৈয়ে অন্ধ হৈ পৰোঁ। মই যদি ঈশ্বৰ হ'লোহেঁতেন, আজিৰ মানুহ সৃষ্টি কৰা বন্ধ কৰিলোহেঁতেন, নতুনকৈ সৃষ্টি কৰিলোহেঁতেন আৰু এবিধ মানুহৰ দৰে জন্তু, যি মাৰি কাটি খাই বৈ শুই জীয়াই নাথাকি আৰু বহুত কিবা কিবি কৰিলেহেঁতেন। দিলোহেঁতেন এটা মস্তিষ্ক, যাৰ কাম চিন্তা কৰা শুদ্ধভাৱে, যি মস্তিষ্ক তৰিব অনুভূতি, আবেগ, উচ্চাংশা আৰু দূৰদৰ্শনৰ অনিবাৰ অশ্বমেধ ঘোঁৰা, যি মস্তিষ্ক আস্ফালিত হ'ব পৰিৱৰ্তন, আৱৰ্তন আৰু নিৰন্তৰৰ ন ন সূত্ৰ। দিলোহেঁতেন এজুৰি হাই পাৱাৰ চকু, যাৰ মাজেদি সকলো সঁচা বস্তু দৃশ্যমান। দিলোহেঁতেন দুখন এক্সট্ৰা কাণ, যি শুনিব পাৰিব সকলো অস্ফুট শব্দ, উশাহ নিশাহ, হুমুনীয়া হতাশা আৰু সময়ৰ পদধ্বনি। দিলোহেঁতেন এটা সুন্দৰ নিপুতল নাক, যাৰ কাম কেৱল উশাহ লোৱা নহয়, যি শুনিব পাৰিব সকলো দুৰ্গন্ধ, মানুহৰ গাৰ, মনৰ, দেশৰ, পৰিৱেশৰ। দিলোহেঁতেন এখন মুখ আৰু এটা ডিঙি, যাৰ শব্দই নামাব পাৰে ব্ৰহ্ম, ভেদিব পাৰে সকলো মিথ্যা আৰু অমানৱীয়তা। দিলোহেঁতেন এযোৰ বাহু, এহেজাৰ ভীমৰ শকতিৰে ভৰপূৰ, যি আজুৰি আনিব পাৰে সকলো ভুল, সকলো দুষ্কৃতি। দিলোহেঁতেন এখনি বুকু, আকাশৰ দৰে উদাৰ, সাগৰৰ দৰে বিশাল, য'ত নাথাকে কপটতা, যিখন বুকুত আশ্ৰয় পাব হেজাৰ মানুহৰ দুখ সুখ আৰু সপোনে। দিলোহেঁতেন এটা পেট, যি খাবলৈ নিশিকি এৰিবলৈও শিকে আনৰ বাবে।